নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আকৌ মই তোমালোকৰ বাবে এটা ভিডিঅ' তৈয়াৰ কৰিছোঁ। ভিডিঅ'টো আচলতে মই খুব জাকজমকীয়াভাৱে প্ৰস্তুত নকৰোঁ, যিহেতু মই অংক কৰি ভাল পাওঁ আৰু সেই কৰি থোৱা অংকখিনি, মই কৰি যোৱা অংকখিনিৰ কাৰণে অংকখিনিৰে যদি কাৰোবাক সহায় কৰিব পাৰে তেতিয়া মনত ভাল লাগে। গতিকে মই ভিডিঅ' আকাৰত তোমালোকক মোৰ কৰি যোৱা অংকখিনি দি দিছোঁ, সদায়ে দি আছোঁ। প্ৰত্যেক দিনাই মই অংকৰ একোটাহঁত ভিডিঅ' বনাই তোমালোকৰ কাৰণে আগবঢ়াই আছোঁ। আশা কৰোঁ তোমালোকে এই ভিডিঅ'বোৰৰ পৰা কিছু হ'লেও উপকৃত হ'বা। আৰু এতিয়া আজিৰ ভিডিঅ'টোত মই মৌলিক সংখ্যাৰ সহায়ত বৰ্গমূল কেনেকৈ নিৰ্ণয় কৰে, তোমালোকৰ অনুশীলনী 6.3ত আছে, তাৰে কেইটামান অংক কৰি দেখুৱাইছোঁ, তোমালোকে ভিডিঅ'টো চাবা। প্ৰথমতে অনুশীলনীটোত আছিলে সত্য নে অসত্য লিখা। এটা যুগ্ম পূৰ্ণবৰ্গ সংখ্যাৰ বৰ্গমূল এটা যুগ্ম সংখ্যা হয়, এই কথাটো তোমালোকে চাব পাৰা। যুগ্ম পূৰ্ণবৰ্গ সংখ্যা ধৰি লোৱা চাৰি এটা পূৰ্ণবৰ্গ সংখ্যা, সেই চাৰি সংখ্যাটোৰ বৰ্গমূলটো হ'ব দুই, দুই গুণ চাৰি হয়, গতিকে চাৰিও যুগ্ম সংখ্যা আৰু দুয়ো যুগ্ম সংখ্যা। ঠিক তেনেকুৱাকৈ তোমালোকে ন এটা বৰ্গ সংখ্যা পাবা, কিন্তু নটো যুগ্ম সংখ্যা নহয়, তাৰ নৰ বৰ্গ হ'ল, আমি বৰ্গ ন হ'লে বৰ্গমূল হ'ব তিনি, এটাও যুগ্ম সংখ্যা নহয়। ইফালে যদি তোমালোকে চোৱা ষোল্ল এটা পূৰ্ণবৰ্গ সংখ্যা, ষোল্লৰ বৰ্গমূল হ'ব চাৰি, গতিকে যুগ্ম সংখ্যাৰ বৰ্গমূল সদায়ে যুগ্ম সংখ্যা হয়, এইটো শুদ্ধ। তাৰপিছত দিছিলে ওৱান প্লাছ থ্ৰী প্লাছ ফাইভ প্লাছ ছেভেন প্লাছ নাইন প্লাছ ইলেভেন প্লাছ থাৰ্টিন, যোগফলটো এটা বৰ্গ সংখ্যা। এই সংখ্যাকেইটা তোমালোকে যোগ কৰি চালে 49 পাবা, আৰু 49টো এটা বৰ্গ সংখ্যা, যিহেতু ইয়াৰ বৰ্গমূল 49ৰ বৰ্গমূল উলিয়ালে আমি 7 পাওঁ। বৰ্গমূল উলিয়াব পৰা সংখ্যাবোৰকে আমি বৰ্গ সংখ্যা বুলি কওঁ, গতিকে এইটো সত্য। এটা সংখ্যাৰ এককৰ স্থানত 8 আছে, আৰু গতিকে সংখ্যাটো বৰ্গ সংখ্যা হোৱাৰ সম্ভাৱনা আছে, এই উক্তিটো সত্য নহয়। তোমালোকে নেওতাখনত এনেকুৱাকৈ চাব পাৰা, মই তোমালোকক কাষত দেখুৱাই দিছোঁ। দুইৰ বৰ্গ চাৰি, তিনিৰ বৰ্গ ন, চাৰিৰ বৰ্গ ষোল্ল, পাঁচৰ বৰ্গ পঁচিছ, ছয়ৰ বৰ্গ ছয়ত্ৰিছ, সাতৰ বৰ্গ ঊনপঞ্চাছ, আঠৰ বৰ্গ ঊনসত্তৰ, আৰু নৰ বৰ্গ একাশী। এই যে আমি বৰ্গ সংখ্যাবোৰ পালোঁ, কি কোনো এটা বৰ্গ সংখ্যাৰ এককৰ ঘৰত 8 নাই, গতিকে এককৰ ঘৰত যদি 8 থাকে সেই সংখ্যাটো কেতিয়াও বৰ্গ সংখ্যা হ'ব নোৱাৰে, ই অসত্য। তাৰপিছত আছিলে এটা বৰ্গ সংখ্যাৰ এককৰ ঘৰত 1 আছে, গতিকে বৰ্গমূলটোৰ এককৰ স্থানত 1 আৰু 9 থকাৰ সম্ভাৱনা আছে। তোমালোকে এইবাৰো এই নেওতাখন চাব পাৰা, এককৰ ঘৰত 1 থকা সংখ্যা আমি পাইছোঁ 81, ইফালে এককৰ ঘৰত 9 থকা সংখ্যাও পাইছোঁ 49, গতিকে 1 আৰু 9 থাকিলে, এককৰ ঘৰত 1 নাইবা 9 থাকিলে সংখ্যাটো বৰ্গ সংখ্যা হোৱাৰ সম্ভাৱনা আছে। তাৰপিছত তলৰ প্ৰতিটো সংখ্যাৰ বৰ্গমূলত একক স্থানত সম্ভাৱ্য কি অংক থাকিব, এই কথাটোৰ কাৰণেও আমি এই ওপৰত উল্লেখ কৰা নেওতাখনেই তোমালোকে চাব পাৰিবা। যদি এককৰ ঘৰত 1 থাকে তেতিয়া সেই সংখ্যাটো আমি কেনেকৈ পাইছিলোঁ, এককৰ ঘৰত 1 থাকিলে বৰ্গ সংখ্যাটো হয় 9 হ'ব পাৰে, নহয় কিমান হ'ব পাৰে 1 হ'ব পাৰে, গতিকে এককৰ ঘৰত বৰ্গ সংখ্যা থাকে, এককৰ ঘৰত 1 নাইবা 9 থাকিলে সেই সংখ্যাটোৰ বৰ্গত এককৰ ঘৰত 1 থাকিব। তাৰপিছত আছিলে 5 4 7 6, ইয়াত 6 আছে, 6 থাকিলে আমি এককৰ ঘৰত যদি 6 থাকে তেতিয়া সেই সংখ্যাটোৰ বৰ্গমূলত কিমান থাকিব, এককৰ ঘৰত 4 নাইবা 6 থাকিব। তাৰপিছত আছিলে 1 2 2 2 5, 5 থাকিলে এককৰ ঘৰত বৰ্গমূলৰ সংখ্যাটোৰ এককৰ ঘৰত 5 থাকিব, আৰু 0 দুটা থাকিলে বৰ্গমূলত 1 শূন্য থাকিব। ইয়াৰ পিছত আছিলে মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰে বৰ্গমূল নিৰ্ণয় কৰা। 256 দিছিলে, 256ৰ বৰ্গমূল আমি এইধৰণে উলিয়াই ল'লোঁ। 256ৰ বৰ্গমূল উলিয়াবৰ পিছত আমি উৎপাদকবোৰ পালোঁ, 2 2, আমি কেইটা পাইছোঁ, 1 2 3 4 5 6 7 8 পালোঁ, 8 2ক আমি 2 2টাকৈ জোৰ পাতি গ'লোঁ। জোৰ পাতি যোৱাৰ পিছত এই 2টা সংখ্যাৰ ঠাইত আমি 1টা সংখ্যা ধৰিলোঁ, 256 সমান 2 to the power 8, আৰু বৰ্গমূল উলিয়ালে তাৰ আধাটো হ'ব, আধাটো হ'লকে কিমান, 2 into 2 into 2 into 2,
আর গোটেকটা সংখ্যা পূরণ করি হলগ পূরণফল ষোল্ল অর্থাৎ 256 বর্গমূল হল ষোল্ল। তারপর আসলে 729, এই 729 তোমালে বর্গমূল উলিয়াবা। বর্গমূল উলিয়াই পালো 3 × 3 × 3 × 3 × 3 × 3, ইয়াতো দুটা দুটাকে জোর পতার পিছত আমি তিনটা জোর পালো 3 × 3 × 3 × 3 × 3 পূরণ করলে আমি 27 পালো। ঠিক এইদরে বাকি কেটা সংখ্যার মৌলিক উৎপাদক উলিয়াই তোমালে বর্গমূল নিজে নির্ণয় করবা। ইয়ার পিছত আছে এশ পঞ্চাশ, এই সংখ্যাটো কিহেৰে পূৰণ কৰিলে সংখ্যাটো এটা পূৰ্ণ বৰ্গ সংখ্যা হ'ব। আমি 150ৰ বৰ্গমূল উলিয়ালোঁ, এশ মৌলিক উৎপাদক বিশ্লেষণ কৰিলোঁ। মৌলিক উৎপাদক বিশ্লেষণ কৰোঁতে আমি 2 × 5 × 5 × 3 পালোঁ। ইয়াতে 2 আৰু 3 এই দুটা সংখ্যা এবাৰ এবাৰ আছে, 5টো দুবাৰ আছে, দুবাৰ থাকিলে মানে জোৰ পাতি আছে। 2 আৰু 3 যিহেতু জোৰ পাতি থকা নাই, গতিকে 2 আৰু 3 পূৰণফল হ'ল 6। সেই 6ৰে যদি 150ৰ আমি পূৰণ কৰোঁ তেতিয়া সেই সংখ্যাটোৰ বৰ্গ 150টো এটা বৰ্গ সংখ্যা হৈ পৰিব। ঠিক তেনেকুৱাকৈ 175ৰ উৎপাদক উলিয়ালোঁ আমি, 5 × 5 × 7 হ'ল। 5 দুটা জোৰ পাতি আছে কিন্তু 7টো জোৰ পাতি থকা নাই। ইয়াতো আমি লিখিছোঁ ইয়াত সোঁপক্ষৰ উৎপাদকবোৰৰ ভিতৰত 7 অকলশৰীয়া, গতিকে 175ক 7ৰে পূৰণ কৰিলে ই এটা পূৰ্ণ বৰ্গ সংখ্যা হ'ব। ঠিক তেনেকুৱাকৈ 5নম্বৰ অংকটো দিলে 8, 15 আৰু 20ৰে হৰণ কৰিব পৰা আটাইতকৈ সৰু পূৰ্ণবৰ্গ সংখ্যাটো নিৰ্ণয় কৰা। আমি 8, 15 আৰু 20ৰ লখাগু উলিয়ালোঁ। লখাগু উলিয়াওঁতে 180 পালোঁ। 180 এটা পূৰ্ণবৰ্গ সংখ্যা নহয়, গতিকে 180 উৎপাদকবোৰত কোনকেইটা সংখ্যা অকলশৰীয়া হৈ আছে আমি চালোঁ। তাত দেখিলোঁ 2 আৰু 5, 2 আৰু 3 তিনিটা সংখ্যাই অকলশৰীয়া হৈ আছে। গতিকে আমি সেই 2 পূৰণ 5 পূৰণ 3 সমান 30, 30ৰে পূৰণ কৰিলে সেই সংখ্যাটো এটা বৰ্গ সংখ্যা। 150টো এটা 8, 15 আৰু 20ৰ লখাগুটো অৰ্থাৎ 180টো এটা পূৰ্ণ বৰ্গ সংখ্যা হ'ব। তেতিয়া সংখ্যাটো হ'ব 180 × 30 = 5400, অৰ্থাৎ নিৰ্ণয় সংখ্যাটো হ'ল 30। ঠিক তেনেকুৱাকৈ 5নম্বৰ 2 অংকটোতো একেই। 6নম্বৰটো একেই। 8তকৈ ক্ষুদ্ৰতম কি সংখ্যাৰে পূৰণ কৰিলে তলৰ সংখ্যাৰ প্ৰতিটো পূৰ্ণবৰ্গ হ'ব সুধিছে। 15 এটা বৰ্গ সংখ্যা নহয়, ইয়াক বৰ্গ সংখ্যা কৰিবলৈ হ'লে আমি কি কৰিব লাগিব, 15ৰ উৎপাদক উলিয়ালোঁ। 15ক উৎপাদক উলিয়াওঁতে আমি 5 আৰু 3 পালোঁ। ইয়াত দুয়োটা উৎপাদকেই অকলশৰীয়া হৈ আছে, অৰ্থাৎ জোৰ পাতি থকা নাই। গতিকে 5কো যদি জোৰ পতাবলৈ হয় অন্য এটা 5ৰে পূৰণ কৰিব লাগিব, 3কো যদি জোৰ পাতি দিবলৈ হয় অন্য এটা 3ৰে পূৰণ কৰিব লাগিব। গতিকে তেতিয়া সংখ্যাটো আমি সোঁফালে বাওঁফালে দুয়োফালে 5 পূৰণ 3 দিলোঁ। চ' 15 পূৰণ 5 পূৰণ 3, এইফালে 5 পূৰণ 3 পূৰণ 5 পূৰণ 3, 15 পূৰণ 15 দুটা পূৰণ কৰিলে 225 পালোঁ। এইফালেও 4টা সংখ্যা পূৰণ কৰি 225 পালোঁ, যিটো এটা পূৰ্ণবৰ্গ সংখ্যা। ঠিক তেনেকৈ 45ৰো উৎপাদক উলিয়াই অকলশৰীয়া যদি উৎপাদক থাকে সেই উৎপাদকটোক পুনৰ একেটা সেই উৎপাদকটোৰে আগৰ উৎপাদককেইটাক পূৰণ কৰি দিলেই সি এটা পূৰ্ণবৰ্গ সংখ্যা হ'ব। ঠিক আছে, আজিৰ ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো চাই যদি ভাল পোৱা লাইক কৰিবা, কমেণ্ট কৰিবা, আৰু যদি প্ৰয়োজন বুলি ভাবা তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' তোমালোকে পাবলৈ সক্ষম হ'বা। ধন্যবাদ, আজিলৈ আহোঁ।